সেউজভূমি কার্বি আংলঙৰ পাহাৰত বন আইনক অংগুষ্ঠ প্ৰদৰ্শনেৰে বনদস্যুৰ দপ্তপনি উত্তৰ দলামৰা বনাঞ্চলিক বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত দেইঠৰ উপখণ্ড বন কাৰ্যালয়ৰ অধীনস্থ এখন গাঁৱৰ পৰা বন বিভাগে জব্দ কৰে কেইবালক্ষাধিক মূল্যৰ কাঠ ঘটনার বিবরণ অনুসরি নুমলীগড়ের সমীপবর্তী উত্তর দলামরা বনাঞ্চলিক বিষয়া কার্যালয় আর উত্তর পূব শিলনিজান বনাঞ্চলিক বিষয়ার কার্যালয় দুটার বনকর্মীর যৌথ তহলদারী দল এটাই অভিযান চলায় দেইঠর উপখণ্ডর বন কার্যালয়ের অধীনস্থ দেইহরির কুদাম সিংনা গাঁওর এখন পাহাড়ের নামনিত গোপনে মজুত করে রখা বগরী শিলিখা চেগুন নগাভের মাকৃশাল বনসুম হকনকে আদি করে কাঠের 200+ বৃহৎ আকারের ফাল্টা জব্দ করে ইয়াৰ পিছতে জব্দকৃত মূল্যবান কাঠসমূহ আধা অংশ উত্তৰ পূব শিলনিজান বনাঞ্চলিক বিষয়ৰ কাৰ্যালয়লৈ প্ৰেৰণ কৰাৰ বিপৰীতে বাকী থকা আধা অংশ দেইঠৰ উপখণ্ড বন কাৰ্যালয়লৈ অনা হয় কাঠসমূহৰ মূল্য আনুমানিক 2,00,000 টকা উল্লেখ্য যে বন বিভাগৰ শীৰ্ষ বিষয়াকে ধৰি বিভিন্ন পক্ষক মেনেজ কৰি বৃহৎ বনদস্যু চক্ৰই কাৰ্বি পাহাৰৰ গছ গছনি কাটি তহিলং কৰিবলৈ উঠি পৰি লগাৰ উপৰিও চোৰাং কাঠৰ ৰমৰমীয়া বেহা গঢ়ি তুলিছে কিন্তু তেনে অসাধু চক্ৰক উৎখাত কৰাৰ বিপৰীতে বন বিভাগৰ লোকে এক নিৰাপদ দূৰত্বত অৱস্থান কৰাৰো গুৰুতৰ অভিযোগ উত্থাপন হৈছে ইপিনে জব্দকৃত কাঠৰ সৈতে জড়িত ব্যক্তিৰ সম্ভেদ নোপোৱা বুলি বন বিভাগে প্ৰকাশ কৰা বিষয়টো ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ নুমলীগড়। সেউজভূমি কার্বি আংলঙৰ পাহাৰত বন আইনক অংগুষ্ঠ প্ৰদৰ্শনেৰে বনদস্যুৰ দপ্তপনি উত্তৰ দলামৰা বনাঞ্চলিক বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত দেইঠৰ উপখণ্ড বন কাৰ্যালয়ৰ অধীনস্থ এখন গাঁৱৰ পৰা বন বিভাগে জব্দ কৰে কেইবালক্ষাধিক মূল্যৰ কাঠ ঘটনাৰ বিৱৰণ অনুসৰি নুমলীগড়ৰ সমীপৱৰ্তী উত্তৰ দলামৰা বনাঞ্চলিক বিষয়া কাৰ্যালয় আৰু উত্তৰ পূব শিলনিজান বনাঞ্চলিক বিষয়াৰ কাৰ্যালয় দুটাৰ বনকৰ্মীৰ যৌথ তহলদাৰী দল এটাই অভিযান চলাই দেইঠৰ উপখণ্ডৰ বন কাৰ্যালয়ৰ অধীনস্থ দেইহৰিৰ কুদাম সিংনা গাঁৱৰ এখন পাহাৰৰ নামনিত গোপনে মজুত কৰি ৰখা বগৰী শিলিখা চেগুন নগাভেৰ মাকৃশাল বনসুম হকনকে আদি কৰি কাঠৰ 200+ বৃহৎ আকাৰৰ ফাল্টা জব্দ কৰে ইয়াৰ পিছতে জব্দকৃত মূল্যবান কাঠসমূহ আধা অংশ উত্তৰ পূব শিলনিজান বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়লৈ প্ৰেৰণ কৰাৰ বিপৰীতে বাকী থকা আধা অংশ দেইঠৰ উপখণ্ড বন কাৰ্যালয়লৈ অনা হয় কাঠসমূহৰ মূল্য আনুমানিক 2,00,000 টকা উল্লেখ্য যে বন বিভাগৰ শীৰ্ষ বিষয়াকে ধৰি বিভিন্ন পক্ষক মেনেজ কৰি বৃহৎ বনদস্যু চক্ৰই কাৰ্বি পাহাৰৰ গছ গছনি কাটি তহিলং কৰিবলৈ উঠি পৰি লগাৰ উপৰিও চোৰাং কাঠৰ ৰমৰমীয়া বেহা গঢ়ি তুলিছে কিন্তু তেনে অসাধু চক্ৰক উৎখাত কৰাৰ বিপৰীতে বন বিভাগৰ লোকে এক নিৰাপদ দূৰত্বত অৱস্থান কৰাৰো গুৰুতৰ অভিযোগ উত্থাপন হৈছে ইপিনে জব্দকৃত কাঠৰ সৈতে জড়িত ব্যক্তিৰ সম্ভেদ নোপোৱা বুলি বন বিভাগে প্ৰকাশ কৰা বিষয়টো ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ নুমলীগড়।